অষ্টম সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস দেশৰ আন আন প্ৰান্তৰ লগতে গোলাঘাট জিলাৰ খুমটাই তামুলি পথাৰতো পালন কৰা হয়। আজি তামুলি পথাৰৰ শ্ৰীমন্ত শংকৰদেৱ হাইস্কুলত মহুৰা বৰপথাৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ আৰু বিজেপি মহুৰা মণ্ডলৰ উদ্যোগত যোগ দিৱস উদযাপন কৰা হয়। পুৱা বিদ্যালয়খনৰ সহকাৰী শিক্ষক মানন হুছেইনে আঁতৰা অনুষ্ঠানত বিদ্যালয়খনৰ 100ৰো অধিক ছাত্ৰ ছাত্ৰী আৰু উপস্থিত ৰাইজক যোগ প্ৰশিক্ষণ আগবঢ়ায় যোগগুৰু নুপুৰ দাসে। ইফালে বিশ্ব যোগ দিৱস উপলক্ষে যোগ প্ৰশিক্ষক নুপুৰ দাস, সামূহিক স্বাস্থ্য বিষয়া জুৱেল সিং ঘাটোৱাৰ, বোকাখাট ব্লক প্ৰগ্ৰেম মেনেজাৰ মনদীপ খাউন, বিজেপি মহৰা মণ্ডল সভাপতি বেদব্ৰত বৰা, সাংবাদিক চন্দন বৰা, শিশু শিল্পী আৰ্হি বৰাক বিদ্যালয়খনৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হয়। খুমটাৰ পৰা বাবুল গগৈ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।